নমস্কাৰ, মই ডক্টৰ মৃদুল মনকাৰ ৰিচাৰ্চ মাইক্ৰবায়'লজিষ্ট অৰ্থাৎ গৱেষক অনুজীৱবিদ। আজি আমি আলোচনা কৰিবলৈ আছোঁ কোষ্ঠকাঠিন্য বা কনষ্টিপেশ্যনৰ বিষয়ে। কি ধৰণৰ ঘৰুৱা উপায় অৱলম্বন কৰি কোনো ধৰণৰ খৰচ নোহোৱাকৈ আপুনি ঘৰতে এই সমস্যাৰ পৰা উপশম লাভ কৰিব পাৰিব। আজিকালি আমাৰ লিভিং বিহেভিয়াৰ চেঞ্জৰ কাৰণে, আমাৰ ৰহন খন, আমাৰ থকা এইবোৰ চেঞ্জৰ কাৰণে প্ৰায় সকলো বয়সৰ ব্যক্তি এই সমস্যাত ভোগা দেখা যায়। আজি মই ঘৰুৱা উপায় কেইটামান লৈ আহিছোঁ, ইয়াৰে যিকোনো এটা আপুনি অৱলম্বন কৰি আপুনি এই সমস্যাৰ পৰা উপশম লাভ কৰিব পাৰিব। আপোনাৰ কাৰণে যিটো উজু হয় সেইটো আপুনি ফলো কৰিব, এই সমস্যাৰ পৰা আপুনি উপশম লাভ কৰিব। আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আঠ দহটা কিচমিচ আপুনি গোটেৰে দি পানীত তিয়াই থ'ব। তাৰে পৰা ৰাতিপুৱা আপুনি সেই কিচমিচকেইটা উলিয়াই আনি গাখীৰৰ লগত উতলাব। উতলাই আপুনি সেই উতলা কিচমিচযুক্ত উতলা গাখীৰ আপুনি খোৱা কৰক, দেখিব এই সমস্যাৰ পৰা আপুনি উপশম লাভ কৰিছে। দ্বিতীয় উপায়টো হ'ল আপুনি ৰাতিপুৱা খালী পেটত দুগ্লাছ গৰম পানী খাব। গৰম পানী মানে চাহ যেনেকুৱা গৰম খায় সেনেকুৱা গৰম খাব। আপুনি লাগিলে হুপি হুপিয়ে খাওক, দুগ্লাছ খালী পেটতে আপুনি গৰম পানী খাব আৰু দিনৰ অন্য সময়তো আপুনি গৰম পানী খোৱা অভ্যাস কৰক। দৈ খাব পাৰে, দৈ এটা খুব ভাল প্ৰবায়'টিক্স, আপুনি দৈ খোৱা অভ্যাস কৰক। দৈ আমাৰ পেটৰ কাৰণে খুব ভাল, খুব ফলদায়ক বেক্টেৰিয়াসমূহ থাকে যিটো আমাৰ পেটৰ আপোনাৰ সমস্যাৰ কাৰণে খুবেই ভাল, গতিকে দৈ খোৱা কৰক। আৰু এটা কৰিব পাৰে, আপুনি দুগ্লাছ গৰম গাখীৰ, আপুনি দুগ্লাছ গৰম গাখীৰ লগত তাত অকণমান লোকেল ঘি, আপোনাৰ ঘৰতে তৈয়াৰী ঘি আপুনি মিহলাই পিনে আপুনি খোৱা অভ্যাস কৰক। তেনেকৈ কৰিলে আপোনাৰ এই সমস্যাৰ পৰা আপুনি উপশম লাভ কৰিব। আৰু এটা কৰিব পাৰে, আপুনি আধা চাবোন আজফাইন পাউডাৰ আৰু এগ্লাছ আপোনাৰ গৰম পানী, এগ্লাছ গৰম পানীৰ লগত আধা চাবোন চামুচ আপোনাৰ আজফাইন বা চফ্ট পাউডাৰ আপুনি মিহলি কৰি আপুনি খোৱা কৰক, দেখিব এই সমস্যাৰ পৰা আপুনি উপশম লাভ কৰিছে। আপুনি আপোনাৰ কিচমিচ উত গাখীৰৰ লগত উতলাই খাব পাৰে, আপুনি খালী পেটত ৰাতিপুৱা গৰম পানী খাব দুগ্লাছ, বা আপোনাৰ দৈ খাব পাৰে, বা আপোনাৰ আপোনাৰ গৰম গাখীৰৰ লগত আপোনাৰ লোকেল ঘি মিহলি কৰি খাব পাৰে, বা আপোনাৰ গৰম পানীৰ লগত আজফাইন পাউডাৰ চফ্ট পাউডাৰ মিহলি কৰি আধা চামুচ খাব পাৰে। এই উপায়সমূহৰ যিকোনো এটা আপুনি অৱলম্বন কৰিব, দেখিব আপুনি এই সমস্যাৰ পৰা উপশম লাভ কৰিছে। আজিলৈ এইখিনিয়ে, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।